Tahu di webnya yang sini office semua nanti kemungkinan asal tengah jarang nah kemungkinan alasan karena kenapa kan jarang dompol bisa emergency mana lagi mana namaskar আৰু ইয়াতে কেনে কা লাগিছে ভাল লাগিছে ন হ্যালো আপনার লগ ধৰিব গানে মই হ্যাঁ স্কুল পৰা আহি লগ ধৰিব বিচাৰিছিলোঁ তাৰ পিছত আপুনি বহুত সহায় কৰাইছে তাৰ উপলক্ষে আপুনি কি ক'ব বিচাৰে এতিয়া বহুত অসুবিধা আছে আৰু কৰি হয় ৰাজ্যৰ ৰাস্তা পদূলিৰ পৰা বহুত অভাৱ উঠি আছে হয় কাম কৰি হয় হয় চ' আপুনি ৱেনগেলা ফেষ্টিভেলৰ বিষয়ে আমাৰ মেছেজ আমাৰ বিয়াৰ কি মেছেজ দিব বিচাৰে এতিয়া ৱেনগেলা ফেষ্টিভেলৰ মোৰ সকলো জাতি জনগোষ্ঠী হয় কাৰ্বি আংলং জীৱনখিনি বহবাস কৰা প্ৰায় হয় অসমৰ জীৱনখিনি বহবাস কৰা প্ৰায় কথা কৈছে লাগে কাৰ্বি আংলঙৰ নতুন কাৰ্বি আংলং নিৰ্মাণ কৰাৰ কথা It is not by choice, but it is a God-given privilege. And therefore you cannot change your neighbors. And that's how